Hello everyone, welcome or welcome back to my YouTube channel. More channel, stay tuned with Papuri. Our veteran video, Apnaluk Hokoloke, welcome Grisu. As the Atipote video to start created with a visa Hatta Magapatu, a Kebrazuri Holu, Utilu 6:30 Manate. Azir Pora Mane Azir 22nd of April. Azir Pora Bia Kamromane, Arambo Hoguse. আজি এতিয়া অলপ পুরোহিতৰ কাম আছে হেতু কাৰণে লৰাটোকে গা পা ধুই ৰেডি হলো মই মা আৰু পাপা মানে আমাৰ তিনিজনৰ আছে পুরোহিতৰ কিবা কাম তাৰ কাৰণে ৰেডি হৈছো ভাবিলো ভিডিওটো এতিয়া পা ষ্টাৰ্ট কৰি দিওঁ আৰু আজি মানে লাষ্ট 7 ডেজ মানে যোনখিনি বিয়া ৰিলেটেড কাম হৈ আছে সেইখিনি আপোনালোকক ভিডিও কৰি একেবাৰে দেখাব পাৰে যেতিয়া বহুত বেছি বিজি হৈ আছে মানুহবোৰ আহি আছে আৰু খবৰ লৈ আলহীও আছে পেণ্ডেল দিয়া মানুহো আছে তো মানে বিজি হৈ আছো কাৰণে ভিডিও কৰিব পৰা নাই কিন্তু মই ভিডিও কৰি ৰাখি থৈছোঁ মানে ব্লগ হিচাপে বনাব পৰা নাই সেইখিনি ভিডিঅ' মই আপোনালোকক একদম এটা কমপ্লিট ভিডিঅ' কৰি পেলাই পিছতহে দিব পাৰিম মানে আৰু আজিৰ ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ আপোনালোকে ভিডিঅ'টো আগলৈকে চাব বুলি আশা কৰিম বিকজ আজিৰ ভিডিঅ'টোতে আৰু আজি ডেটতে মোৰ মানে মেহেন্দিও আছে তো সেইটো আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চালে গম পাব আইডাৰ এইটো ভিডিঅ'ত নহ'লে মই এক্সট্ৰাকৈ এটা ভিডিঅ' বনাই পেলাই নেকি মেহেন্দি চেৰিমনিৰ ভিডিঅ'টো কৰিম তো সেইটো কাৰণে ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই থাকিব এফালে পূজাৰী আহি একফালে ৰখি আছে আমাৰ ঘৰৰ ওচৰৰে হয় মানে সোনকালে যিহেতু ৰাতিপুৱা কৰিব লাগে মা মই আৰু পাপা আমাৰ তিনিজনকে প্ৰাচিত কৰিব এতিয়া আকৌ ক'লে যে নহয় মই মেখেলা চাদৰহে পিন্ধিব লাগিব বোলে সেইটো কাৰণে ল'ৰালৈকে মেখেলা চাদৰযোৰ পিন্ধিলোঁ অতিয়ে বেয়া হৈছে মানে ভণ্টি গা ধুবলৈ গ'ল মোক পিন্ধাই দিবলৈ মানুহ নাই কিন্তু পিন্ধিলেও নাজানি ফালে মানুহ বাহিৰত বহি আছেগৈ পুৰোহিত অৱস্থা নাইকিয়াকৈ পিন্ধিছোঁ আৰু মই আকৌ এয়া মেখেলা চাদৰ পিন্ধি ওলাই দিলোঁ কাৰণ আজি আমাৰ ঘৰত নাম আছে কাৰণ কাইলৈ জোৰোণ আৰু জোৰোণ যিহেতু সোনকালে পাবহি সেইটো কাৰণে আগদিনাই জোৰোণৰ নামষাৰ পতা হৈছে তাৰ কাৰণে এয়া সেৱা চেৱা কৰিব লাগিব যে গামোচা লৈ লৈছোঁ আৰু মেখেলা চাদৰ পিন্ধিছোঁ ভকত অলৰেডি আহি পালেহিয়ে মই ওলাই মেলি মানে ৰেডি হৈছোঁ সেইটো কাৰণে এতিয়া ভিডিঅ'টো মানে আকৌ আৰম্ভ কৰিছোঁ আপোনালোকে ভিডিঅ'টো সেইখনকে চাই থাকিব যিমানখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম আৰু আজিৰ ভিডিঅ'টোত মেক্সিমাম ভইচ অভাৰে থাকিব আৰু আপোনালোকে হয়তো বুজি পাইছে চাগে চিটুৱেশ্যনটো কেনেকুৱা হৈছে সেইটো কাৰণে ভইচ অভাৰে দিছোঁ ভিডিঅ' ক্লিপবোৰ ৰাখি থৈ এইখিনি মোৰ কলিগছ হয় সিহঁতি আহিলে যিহেতু এতিয়া মেহেন্দি মোৰ ষ্টাৰ্ট হ'ব অলপ হেল্প কৰি আছে মোৰ লেহেংগাযোৰ পিন্ধাত আৰু লখিমপুৰৰ পৰা মোৰ দুজনী ফ্ৰেণ্ড আহিছে এম এছ চি এম একেলগে কৰিছিলোঁ সিহঁতিও আজি আহি পালেহি আৰু সিহঁতক মানে কামতে লগাইছোঁ চিধা চিধি সেয়া চাহ তাহ বনাই পেলাই নেকি যিহেতু গেষ্ট আহিছে ন সিহঁতক চাহ তাহ দিবলৈ লগাইছোঁ আৰু আৰু মই এইফালে লাহেকৈ ৰেডি হৈছোঁ জোৰোণৰ কাৰণে একদম চিম্পলকৈ এটা পেণ্ডাল দিয়া হৈছিলে সেইটো এবাৰ দেখাই দিছোঁ আৰু এইটো স্পেচত মানে মেহেন্দি লগাবৰ কাৰণে মই বহিম চেলেণ্ডি ডেকৰেশ্যন কৰিছোঁ যিহেতু মোৰ বিবাহ ওপৰতে বিয়া হ'ব সেইটো কাৰণে ঘৰত ইমান ডাঙৰকৈ আৰু পেণ্ডেলটো দিয়া নাই এইফালে মোৰ মেহেন্দি লগোৱা ষ্টাৰ্ট হৈ গ'ল মানুহখিনি আৰু ৰিলেটিভছো আছে গোটেইখিনিয়ে মানে মেহেন্দি মই কোন আনি দিছিলোঁ তেওঁলোককে তেওঁলোকে লগাব বুলি তেওঁলোকে মেহেন্দি লগোৱাত পূৰা ব্যস্ত হৈ আছে আৰু এইফালে পূৰা গান লাগি আছে ডান্স কৰি আছে কিন্তু ভিডিঅ' ক্লিপটো কোনে ৰাখিছিলে মই নাজানো ভালকৈ মানে ভিডিঅ'টো নকৰিলে আৰু মইতো কৰিব নোৱাৰে যিহেতু মই বিজি আছিলোঁ আৰু এইফালে মা পূৰা মেহেন্দি লগাইছে ভণ্টিও লগাই আছে এইফালে বৌ